ঘোষণা দাখিল কৰিব কংগ্ৰেছৰ ৰাজ্যসভাৰ প্ৰাৰ্থী ৰিপুণ বৰাই কংগ্ৰেছৰ বিধানী দলৰ বৈঠকৰ পিছতে ঘোষণা হৈছে সভাপতি ভূপেন বৰাই কৰিলে ঘোষণা আজি মনোনয়ন দাখিল কৰিব 11:30 বজাত আৰু সচিকান্তৰ ধুমুহাৰ পিছতে অনুষ্ঠিত হৈছিল কংগ্ৰেছ বিধানী দলৰ জৰুৰী এখন বৈঠক সভাপতি ভূপেন বৰাৰ লগতে বৈঠকত উপস্থিত আছিল কংগ্ৰেছৰ ৰাজ্যসভাৰ প্ৰাৰ্থী ৰিপুণ বৰা উপস্থিত আছিল বিৰোধী দলপতি দেৱব্ৰত হকিয়া উপদলপতি ৰকিবুল হুছেইন আৰু কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰো এই বৈঠকত অংশগ্ৰহণ কৰিছিল তেওঁলোকে উপস্থিত আছিল বৈঠকত কংগ্ৰেছ বিধানী দলৰ বৈঠকৰ পিছতে আলোচনাৰ মিলিত হয় বিৰোধী বিধায়কসকল আৰু বৈঠকৰ পিছতে সংবাদ মেল আয়োজন কৰা হয় সংবাদ মেলত বিৰোধীৰ 43 জন বিধায়ক ৰিপুণ বৰাৰ পক্ষত থকাৰ তেওঁলোকে দাবী অহা 31 তাৰিখলৈকে ৰাজ্যসভা নিৰ্বাচন সম্পৰ্কত মাননীয় বিধায়কসকলৰ বিভিন্ন ৰাজনৈতিক কৌশল আৰু বিভিন্ন আলোচনাৰ ক্ষেত্ৰত এই কমিটিখনে নেতৃত্ব গ্ৰহণ কৰিব আৰু আমি আজি দেখিছোঁ যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা হষ্টিডিঙৰ পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে অসমৰ ৰাজনৈতিক কলুষিত কৰিবৰ কাৰণে বিৰোধীৰ বিৰুদ্ধে এটা ভাবুকি সৃষ্টি কৰিবৰ কাৰণে আমাৰ দলৰ পৰা নিলম্বিত হৈ থকা বিধায়ক এজনৰ ঘৰত গৈ তেখেতে ঘোষণা কৰিছে যে সেই বিধায়কজনে বিজেপি প্ৰাৰ্থীক ভোট দিব এইটো হষ্টিডিঙৰ দৰে এটা অপৰাধ ভাৰতীয় সংবিধানৰ প্ৰতি ভাবুকি গণতন্ত্ৰৰ প্ৰতি ভাবুকি আনিছে আৰু সেইকাৰণে আমি আমাৰ 4টা ৰাজনৈতিক দলে মিলি গণতন্ত্ৰক গণতান্ত্ৰিকভাৱে আৰু ন্যায়িকভাৱে আমি কঠোৰতম ব্যৱস্থা ল'বৰ কাৰণে সিদ্ধান্ত লৈছোঁ পৰৱৰ্তী খবৰলৈ আগবাঢ়িছোঁ এই ধৰণে আচলতে শাসক বিৰোধী সকলো সাজু হৈছে আৰু ইফালে পূৰ্বে ৰাজ্যসভাত হিমন্ত বিশ্ব শৰ্মাৰ পাল্লাত পৰা সকলো নেতাৰ কেৰিয়াৰ ধ্বংস হৈছে বুলি মন্তব্য কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে মুখ্যমন্ত্ৰীয়ে লেতেৰা ৰাজনীতি কৰিছে বিৰোধী বিধায়কৰ ভোট ল'বলৈ মুখ্যমন্ত্ৰীয়ে অপচেষ্টা মুখ্যমন্ত্ৰীক নকৰিবলৈ সকীয়াই দিছে শিৱসাগৰৰ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে সঁচাকৈ গণতন্ত্ৰক ৰক্ষা কৰিব লাগে আৰু বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা ফেচিবাদী ৰাজনীতিৰ পৰা দেশ বচাব লাগে তেতিয়াহ'লে আমাৰ প্ৰত্যেকজন বিৰোধী বিধায়ক ঐক্যবদ্ধ হ'ব লাগে মুখ্যমন্ত্ৰীয়ে যি ৰাজনীতি কৰিছে বিজেপি দলে যি ৰাজনীতি কৰিছে তাক গৰিহণা দিছোঁ আৰু কোনো বিৰোধী বিধায়কৰ পৰা ভোট ল'বৰ কাৰণে অপচেষ্টা নকৰিবৰ কাৰণে সকীয়াই দিছোঁ এই কাম কেতিয়াও কৰিবলৈ দিয়া উচিত নহয় আমি সকলো বিৰোধী সকলে ঐক্যবদ্ধভাৱে বিজেপি দলৰ এনেকুৱা অগণতান্ত্ৰিক কামৰ বিৰুদ্ধে সকলোৱে মাত মতা দৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ পাল্লাত যোনে পৰিছে তেওঁৰে ৰাজনৈতিক ভৱিষ্যত খতম হৈ গৈছে এই ৰাজনীতি আৰু আমাৰ বিশ্বাস আছে যে আমি এবাৰ জয়ী হ'ম আৰু এবাৰ ৰিপুণ বৰাক জয়ী কৰাৰ মাজেদি আমি বিৰোধী শক্তি আকৌ গুস্তাপ হ'ম আকৌ আমি শক্তিশালী হ'ম আৰু নিশ্চিতভাৱে বিজেপিৰ এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক কামৰ বিৰুদ্ধে আত্মপ্ৰকাশ কৰিম